যিকোনো এখনৰ বাহনৰ ওনাৰশ্বিপ ট্ৰেন্সফাৰ কৰা বা আৰ্চিত নিজৰ নাম উঠোৱা, বেলেগৰ পৰা ছেকেণ্ড হেণ্ড গাড়ী এখন কিনিছে, আৰ্চিখনতটো নিজৰ নামত আনিব লাগিব ন গাড়ীখন, সেই কামটো আজিকালি একেবাৰে সহজ হ'ল। আৰু সেইটো পৰিবহণ পৰ্টেলত গৈ আপুনি অনলাইন নিজে কৰিব পাৰে, কাৰণ আজিকালি দালালৰ জামানা গ'ল। আজিৰ বিষয়বস্তু এইটোৱে, মই ষ্টেপ বাই ষ্টেপ দেখাই দিম আপোনালোকে কেনেদৰে এখন বাহনৰ ওনাৰশ্বিপ ট্ৰেন্সফাৰ কৰিব। নমস্কাৰ অসমবাসী ৰাইজ, অন্দৰ অসমৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। গাড়ী এখন ট্ৰেন্সফাৰ কৰিবলৈ হ'লে আপোনালোকে প্ৰথমতে পৰিবহণ পৰ্টেলত যাব লাগিব, ইয়াতে দেখিছে অনলাইন ছাৰ্ভিচ, তাতে গৈ আপোনালোকে যাব লাগিব ভেহিকেল ৰিলেটেড ছাৰ্ভিচত। এই মই ডেছক্ৰিপশ্যনৰ লিংকটো দি থৈ দিম, তাৰ পৰা যাব পাৰিব, নহ'লে পৰিবহণ চাৰ্জ কৰিলে হৈ গ'ল গুগলত। ভেহিকেল ৰিলেটেড ছাৰ্ভিচত যোৱাৰ পাছত আমি প্ৰথমতে আমাৰ ৰাজ্যখন বা ষ্টেটখন ছিলেক্ট কৰিব লাগিব। ছিলেক্ট কৰিলোঁ, এনেকুৱা এটা ইণ্টাৰফেচ আহিব, ভেহিকেল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আমি টিক ক্লিক কৰি দিম, আৰু তাৰ তলতে আমাৰ যোনখন গাড়ী আমি ট্ৰান্সফাৰ কৰিম গাড়ীখনৰ নাম্বাৰটো লিখিম, তাৰপাছত প্ৰচিডত ক্লিক কৰিম। এনেকুৱা এখন মেনু আহিব, এইটো অ'কে কৰি দিব। ইয়াৰে আপোনালোকে ছেকেণ্ড অপশ্যনটোত চাওক, এপ্লাই ফৰ ট্ৰেন্সফাৰ অফ অ'নাৰশ্বিপ। ইয়াত আৰু বাকী কেইবাটাও ছাৰ্ভিচ আছে, তাত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ খুলিব, ওপৰত গাড়ী নাম্বাৰটো থাকিব, তলত আপুনি থেচিছ নাম্বাৰৰ আপোনাৰ লাষ্টৰ পাঁচটা সংখ্যা ভৰাই দিব আৰু কণ্টিনিউ ক্লিক কৰিব। এনেকুৱা ইণ্টাৰফেচটো আহিব, আমি আধাৰ বেজ বা উইদাউট আধাৰ বেজ কৰিব পাৰোঁ। মই আধাৰ বেজ কৰি দেখাইছোঁ, আধাৰ বেজ কৰিলে ভাল, আৰু আধাৰ বেজ কৰিলে আৰ্চিখনত আৰু আধাৰখনত নামটো আপোনাৰ একে থাকিব লাগিব। এইটো অ'নাৰৰ হয় হা, প্ৰথম যাৰ গাড়ীখন যাৰ নামত আৰ্চিখন আছে তাৰ আধাৰ নাম্বাৰ ভৰাব। প্ৰথম গেট অ'টিপিত ক্লিক কৰিব, এই ডিক্লেৰেশ্যনটো ঠিক কৰি ল'ব খালি। গেট অ'টিপিত ক্লিক কৰাৰ পাছত অ'টিপিটো আহিব আপোনাৰ যোনজন প্ৰথম অ'নাৰ আছিলে হা, বায়াৰজনৰ কথা কোৱা নাই মই এতিয়ালৈকে, ইয়াতে অ'টিপিটো দি দিব আৰু ভেলিডেট অ'টিপিত ক্লিক কৰিব। মানে কথাটো বুজি পালেনে, যাৰ নামত আৰ্চিখন আছে তেখেতৰ আধাৰ নাম্বাৰ ভৰাব প্ৰথম, ছেকেণ্ড ষ্টেপতহে আপুনি বায়াৰৰ আধাৰ নাম্বাৰ ভৰাব লাগিব। ইয়াতে মই ট্ৰেন্সফাৰ অফ অ'নাৰশ্বিপত ক্লিক কৰিলোঁ, ইয়াত টাৰ্মিনেশ্যন অফ হাইপ'টেশ্যনটো হৈ গ'ল, কাৰণ তেখেতৰ টাৰ্মিনেট কৰা নাছিলে হাইপ'টো। ইয়াত প্ৰথম ট্ৰেন্সফ্ৰী বায়াৰ ডিটেইলছ প্ৰথম ভৰাব লাগিব, বুজিলে? এইটো টিক কৰাৰ পাছত এইটো যদি হাইপ'টো উঠোৱা নাথাকে তেনেহ'লে এইটো অট'মেটিক টিক হৈ যাব। ইয়াতে ট্ৰেন্সফ্ৰী ডিটেইলছত আপোনাৰ কি কি লাগিব, আপোনাৰ কাষ্ট লাগে, তেখেতৰ দেউতাক বা হাজবেণ্ড বা কাৰোবাৰ নাম এটা ভৰাব লাগে, যোনে কিনিছে মানে বায়াৰ যোন হয় তেখেতৰ নাম ভৰাব লাগে, আৰু চাই ল'ব আপোনালোকে চেল এমাউণ্টটো ভৰাব আৰু চেল ডেটটো ভৰাব আৰু তেখেতৰ মোবাইল নাম্বাৰটো ভৰাব বায়াৰৰ, মানে যোনজনে কিনিছে গাড়ীখন বা যাক দিছে আপুনি। আৰু তাৰ তলত এণ্টাৰ আধাৰ ডিটেইলছ অফ বায়াৰ, আধাৰ ডিটেইলছটো বায়াৰৰ ভৰাব লাগিব যোনে কিনিছে, তেখেতৰ আধাৰ নাম্বাৰটো ভৰাব আৰু গেট অ'টিপিত ক্লিক কৰিব। একদম চিম্পল প্ৰচেছ হয়, আপোনালোকে নিজে ঘৰত বহি কৰিব পাৰে। গেট অ'টিপিত ক্লিক কৰাৰ পাছত আপোনালোকৰ অ'টিপিটোতো আহি যাব বায়াৰৰ মোবাইলত, যাৰ আধাৰ নাম্বাৰ দিলে তেখেতৰ মোবাইলত আহিব, অ'টিপিটো ইয়াত ভৰাব আৰু ভেলিডেট অ'টিপিত ক্লিক কৰি দিব। ভেলিডেট অ'টিপিত ক্লিক কৰাৰ পাছত আপোনাৰ বেলেগ এখন পেজ খোল খাব, আপোনালোকে চাই যাওক ভালদৰে, ইয়াতে আপোনাৰ গোটেই ডিটেইলছটো দেখাই দিছে, ঠিক আছে? তাৰ পাছত আমি তললৈ চাম, এড্ৰেছ ডিটেইলছো আপোনালোকে চাই ল'ব লাগিব। প্ৰথম এড্ৰেছ ডিটেইলছটো যদি আপুনি চাই বায়াৰৰ এড্ৰেছ ডিটেইলছো, কাৰণ আধাৰ দি কৰিছোঁ কাৰণে অট'মেটিকেলি তেখেতৰ এড্ৰেছটো আহি গৈছে, আৰু দুইটা এড্ৰেছ যদি পাৰ্মানেণ্ট প্ৰেজেণ্ট একে হয় তেনেহ'লে ছেম এজ এবভ বা ছেম এজ কাৰেণ্ট এড্ৰেছ কৰি দিব, টিক কৰি দিব। এইটো দেখিলে মই টিক কৰি দিলোঁ। এতিয়া আপোনালোকে ইয়াতে এইকেইটা ছেভ এণ্ড ড্ৰাফ্ট কৰিব পাৰে, আৰু ইয়াত আপোনাৰ এমাউণ্টটো 350 টকা দেখাই আছে। এতিয়া আমাৰ এই গাড়ীখনত আৰু এটা কাম আছে, এইটো হাইপ্ৰটো যোনটো টাৰ্মিনেশ্যন কৰিব লাগে সেইটো টাৰ্মিনেশ্যন কৰিব লাগিব প্ৰথমতে, কাৰণ এটা চিম্পল ক্লিকত হৈ যায়। মই হাইপ'টেশ্যন টাৰ্মিনেশ্যনৰ ডিটেইলছত গৈছোঁ, ইয়াতে এইটো ছাইডত দেখিছে টাৰ্মিনেট লিখা আছে ন, সেইটো টাৰ্মিনেটত এটা ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰি দিলোঁ, এটা পপআপ আহিব, ইয়াতে আপোনাৰ আপ টু ডেট, কেতিয়া আপোনাৰ বেংকৰ NOC দিছিলে সেই ডেটটো ভৰাব আৰু অ'কে কৰি দিব। বছ সিমানে টাৰ্মিনেশ্যনত কাম, সিমানে, তাত আৰু বেলেগ একো কৰিব লগা নাথাকে। আৰু এতিয়া তাৰপাছত আমি আকৌ বেক যাম, এইটো ইয়েছ কৰি দিব, ঠিক আছে? ডু ইউ ৱান্ট টু টাৰ্মিনেট লিখা আছে, এইটো ইয়েছ কৰিব। ইয়াৰ পাছত আমি বেক যাম, এইটো ট্ৰেন্সফাৰ অফ অ'নাৰশ্বিপ ডিটেইলছত আমি গুচি যাম, বা এইটো ডিটেইলছটো ওলাই গ'ল দেখিলে, এইখিনি চাবলৈ বাদ দিয়ক। সিমান আমি তললৈ যদি আহোঁ, ফিজ পে'মেণ্টটো দেখাই থাকিব ইয়াতে, ইয়াতে আমি ছেভ এণ্ড ড্ৰাফ্ট কৰিব পাৰোঁ, আৰু ইয়াত ফিজ পে'মেণ্ট দুটা দেখাইছে, RC পেপাৰ ডকুমেণ্ট চাৰ্জ আৰু ট্ৰেন্সফাৰ অফ অ'নাৰশ্বিপ চাৰ্জ, 200 টকা আৰু 150 টকা, ট'টেল 350 টকা। তাৰপৰা ছেভ এণ্ড ড্ৰাফ্ট কৰিব পাৰোঁ, আমি ছেভ এণ্ড ড্ৰাফ্ট কৰিব, ইয়াত আপোনাৰ ড্ৰাফ্ট এপ্লিকেশ্যন ড্ৰাফ্ট নাম্বাৰটো আহি যাব, অ'কে কৰি দিব।
ইয়াত এটা কথা মনত ৰাখিব আপোনালোকে আজিকালি দালালৰ জামানা গ'ল মিছামিছি হাজাৰ টকা দি আপুনি দ্বিতীয় অফিচত গৈ গাড়ী ট্ৰান্সফাৰ কৰিব দৰকাৰ নাই ঘৰত বহিব আৰামত কৰিব নিজৰ মানে কম্পিউটাৰ পৰা কৰিব পাৰে আৰামত ইয়াত পেন আউট ক্লিক কৰি দিব কাৰণ 350 টকাই পে' কৰিব আছে আপোনাৰ ডিটেইলছখিনি আহিব ইয়াত তলত যোনটো ডিক্লেৰেশ্যন আছে সেই ডিক্লেৰেশ্যনটো টিক কৰিব টিক কৰাৰ পাছত কনফাৰ্ম ডিটেইলছত আপুনি ক্লিক কৰিব খালি এইখিনি ভালদৰে পঢ়ি ল'ব শুদ্ধ আছেনে নাই ঠিক আছে কনফাৰ্ম ডিটেইলছত ক্লিক কৰাৰ পাছত আপোনাৰ এই পে'মেণ্ট গেটৱেটো আহিব আমি এইটো ই গ্ৰাছ ছিলেক্ট কৰিব লাগিব তলৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনটো আমি একচেপ্ট কৰিব লাগিব টিক কৰি আৰু কণ্টিনিউ ক্লিক কৰিব লাগিব ইয়াৰ পাছত আপুনি মাল্টিপুল গেটৱে পাই যাব আপুনি কেনেকৈ পইচা দিয়ে নিজৰ ইচ্ছা মই নেট বেংকিং দি দিম আপোনালোকে নিজে যোনটো সুবিধা হয় সেইটো মতে দিব ইউ পি আই দিও দিব পাৰে পইচা কিন্তু মই প্ৰিফাৰ কৰিম নেট বেংকিং বা আপুনি কাৰ্ড দি কৰিব ইউ পি আই দিলে অলপ গণ্ডগোল লাগে ঠিক আছে ইয়াতে মই নেট বেংকিং দি মই এই 350 টকাটো পে' কৰি দিছোঁ এইটো লাগি গৈছে আৰু ভিডিঅ'টোত কাৰণ মই স্ক্ৰিপ্ট নকৰাকৈ বনাই আছোঁ আপোনালোকৰ বাবে যাতে আপোনালোকে গোটেইখিনি বুজি পায় তাৰপাছত আমি ৰিচিপ্টটো প্ৰিণ্ট কৰি ল'ম আপোনাৰ মেইন ৰিচিপ্ট এইটো সেইটোৱে মনত ৰাখিব ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ ড্ৰাফ্ট নাম্বাৰ চব আছে লিখা তাৰপাছত আমি প্ৰিণ্ট এইটোত ফৰ্ম 29 ফৰ্ম 30 আৰু ফৰ্ম 35 এই তিনিখন আমি প্ৰিণ্ট কৰি ল'ব লাগিব বুজিলে আৰু প্ৰিণ্ট কৰাৰ পাছত আপোনাৰ ফৰ্ম 35খনত আপোনাৰ বেংক যোনটো বেংকৰ পৰা যদি আপোনাৰ হাইপ্ৰ' আছিলে ধৰি লওক তাৰ পৰা এটা ছিগনেচাৰ লাগিব আৰু যদি আপোনাৰ হাইপ্ৰ' নাথাকে তেনেহ'লে ফৰ্ম 35 দৰকাৰ নাই সেইখন প্ৰিণ্টে নহয় আৰু বাকীকেইটাত আপোনাৰ বায়াৰ আৰু চেলাৰ দুইজনে ছিগনেচাৰ লাগিব মানে ফৰ্ম 29 আৰু 30 কাৰণ সেই দুখনটো চেল লেটাৰ হয় না ইয়াৰ পাছত এইখিনি ছাইন হোৱাৰ পাছত আপোনালোকৰ কাম থাকিব ডকুমেণ্ট আপলোড কৰা এনেকুৱা ইণ্টাৰফেচ আপোনাৰ খোলা আহিব পাৰে যদি এনেকুৱা ইণ্টাৰফেচ খোলা নাহে আপোনালোকে ছাইন কৰাৰ পাছত ষ্টেটাছত যাব ছেইম প্ৰচেছত আহি নো ইয়'ৰ এপ্লিকেশ্যন ষ্টেটাছত যাব ইয়াতে আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি আপুনি যাব পাৰে কেপচা ফিল কৰি ছাবমিট কৰিব আপোনাৰ তেতিয়া এই ডিটেইলছটো খুলি আহিব দেখিলে এই ডিটেইলছটো খুলি আহিলে ডকুমেণ্ট আপলোড পেণ্ডিং এট অনলাইন চাৰ্ভিচ তাতে ক্লিক হিয়াৰটোত ক্লিক কৰি দিব আপোনাৰ তেতিয়া ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ চেচিছ নাম্বাৰ আৰু এপ্লিকেশ্যন নাম্বাৰ দি ভেৰিফাই কৰিব আহিব ঠিক আছে আপোনাৰ মানে এইটো লগ ইন প্ৰচেছ হয় কাৰণ আপোনাৰ ডকুমেণ্টটো ভেৰিফাই বা ছাইন কৰোঁতে অলপ টাইম লাগিব পাৰে না কম্পিউটাৰ লগ আউট হৈ যাব তাৰপৰা ভেৰিফাই কৰাৰ পাছত আপোনাৰ ডিটেইলছটো আহিব তাৰপাছতে আপোনালোকে জেনেৰেট অ' টি পিত ক্লিক কৰিব লাগিব এইটো দেখিলে জেনেৰেট অ' টি পিত আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত আপোনাৰ যোনটো অ' টি পি আহিব সেইটো এণ্টাৰ অ' টি পি জেগাত ভৰাব এইখিনি আপোনালোকে জানে আৰু আপলোড ডকুমেণ্টত ক্লিক কৰিব এনেকুৱা অহাৰ পাছত এই পেজখন খোলাৰ পাছত আপলোড ডকুমেণ্টত ক্লিক কৰিলে এইটো আই এগ্ৰিটো কৰিব আৰু অ'কে কৰিব ক্লিক কৰি পিনে আৰু আপোনাৰ গোটেই ডকুমেণ্টখিনি ইয়াত আপলোড কৰিবলৈ আহি গ'ল তাত কি কি আছে আপোনালোকে দেখিলে মেইনলিটো ফৰ্ম 29 ফৰ্ম 30 আৰু ফৰ্ম 35 ইয়াত লাগিব তাৰ উপৰিও আপোনালোকৰ লাগিব কি কি চাওক এড্ৰেছ প্ৰুফ আধাৰ কাৰ্ডখন দি দিব আপোনালোকে বাকী এন অ' চি অফ ফাইনেন্সাৰৰ যদি এন অ' চি থাকে এন অ' চি দিব আপোনাৰ পলিউশ্যন চাৰ্টিফিকেট ইঞ্চুৰেঞ্চ চাৰ্টিফিকেট অৰিজিনেল মানে যোনখন আগৰ আৰ চি হয় আৰ চিখন সেই ডকুমেণ্টখিনিয়ে লাগিব আৰু ওপৰৰ এক নম্বৰটো চাওক যদি আপোনাৰ আধাৰ কাৰ্ডৰ লগত এড্ৰেছ ছেম নহয় তেনেহ'লে আপুনি বেলেগ এটা ডকুমেণ্ট দিব লাগে কৈছে কিন্তু ইয়াতো আপোনালোকে আধাৰ কাৰ্ডখনে আপলোড কৰি দিব ঠিক আছে আপোনালোকৰ মূল ডকুমেণ্ট এইখিনিয়ে মই কেনেদৰেনো আপলোড কৰি দেখাই দিছোঁ আপোনালোকক ইয়াতে এইবোৰ এই এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ কলমটোত আপোনাৰ চুজ বুলি লিখা আছে তাতে ক্লিক কৰিব যোনটো ডকুমেণ্ট হয় জে পি জি ফাইল ল'ব আপোনালোকে আৰু সেইখন চুজ কৰাৰ পাছত আপোনালোকৰ এইটো আপলোড বুলি আহিব ছাইডতে দেখিলে আপলোডত ক্লিক কৰাৰ পাছত এইটো এগ্ৰি কৰিব এগ্ৰি কৰি অ'কে কৰি দিব চক এই চকু এটা আহি গ'ল দেখিলে চকুটো মানে এইটো ভিউ হয় ঠিক তেনেদৰে আপোনালোকে বাকীবিলাকো এই চুজত ক্লিক কৰিব ফাইলটো ব্ৰাউজ কৰিব আপোনাৰ কম্পিউটাৰ য'ত স্কেন কৰি বা ফটো তুলি ৰাখিছে তাৰপৰা এইটো এনেকৈ আহিব নহয় আপলোড বুলি আপলোডত ক্লিক কৰি দিব আৰু এই এগ্ৰি বাটনটো ক্লিক কৰি অ'কে কৰিব ছাইডৰ ফালে যেতিয়া চকুটো আহি যাব চকুৰ চিম্বলটো তেনেহ'লে গম পাব ডকুমেণ্টকেইটা আপলোড হৈ গ'ল মই এইখিনি ফটাফট কৰি দিছোঁ বাৰু ডকুমেণ্টখিনি আপলোড হৈ থাকোঁতে আপোনালোকক কথা এটা কওঁ যদি আপোনালোকে অৰুণোদয় অসম চেনেলটিত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক যদি আপোনালোকক লাগে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' বা এনেকুৱা ধৰণৰ বিভিন্ন আপডেট আৰু মই ৰিচেণ্টলি বনাই দিম আপোনালোকক এ আৰ টি পিছৰ আসাম ৰাইট টু পাব্লিক চাৰ্ভিচৰ অল ভিডিঅ' দি দিম আপোনালোকক যোনখিনি আপোনালোকক বহুত সুবিধা দিব মানে বহুত সুবিধা কৰি দিব আপোনালোকৰ কামবিলাক নিজে ঘৰত কৰিবৰ বাবে আৰু ডকুমেণ্টখিনি আপলোড হোৱাৰ পাছত প্ৰচিডটো ফাৰ্ডাৰ কৰি দিব তলতটো লিখা আছে আপোনালোকে দেখিছিলেই প্ৰচিডটো ফাৰ্ডাৰ ক্লিক কৰাৰ পাছত আপোনাৰ কাম শেষ হয় আৰু এইটো ডকুমেণ্ট এটা থাকি গৈছিলে মই আকৌ দি দিলোঁ বাৰু আৰু এইখিনিতে আপোনালোকে এটা কথা মনত ৰাখিব ইয়াৰ পাছত আপুনি ট্ৰেক ষ্টেটাছ কৰিব বা ষ্টেটাছত গৈ নো ইয়'ৰ এপ্লিকেশ্যন ষ্টেটাছ কৰিব আৰু এইটো দেখিছেনে
এইটো আপোনালোকৰ ৰিপ্ৰিণ্ট ৰিচিপ্টটো দেখাই আছিলে তাত, সেইটো আপোনালোকে ৰিপ্ৰিণ্ট কৰিব পাৰে বা শ্ব' ডিটেইলছ কৰিব পাৰে। গোটেইখিনি দি আপোনালোকে প্ৰচেছটো চাই ল'ব, চব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, চেচিছ নাম্বাৰ, এপ্লিকেশ্যন নাম্বাৰ দিবলৈ আহে। আৰু ইয়াতে একেবাৰে তলৰটো চাওক, মাল্টিপুল ফিজ আছে, 350 টকা, ছাকচেছফুল আছে, প্ৰিণ্ট ৰিচিপ্ট কৰিলে আপোনাৰ ৰিচিপ্টটো প্ৰিণ্ট হৈ যাব। এইখিনিতে আৰু এটা কথা কওঁ আপোনালোকক, যদি আপোনালোকে নিজে নোৱাৰে কৰিব তেনেহ'লে এটা পৰিবহণ সেৱা কেন্দ্ৰত যাব, আৰু পৰিবহণ সেৱা কেন্দ্ৰ হৈছে আপোনাৰ নিয়েৰেষ্ট চি এছ চি চেণ্টাৰটো। মেক্সিমাম চাৰ্জ কৰিব নিদিব, যোনটো তেখেতৰ প্ৰাপ্য সেইটো দিব আৰু তাতে গৈ আপোনালোকে কৰাই ল'ব। আৰু ফিজটোতো গম পালে, মাত্ৰ 350 টকা, আপোনালোকৰ দালালক 1 টকা দিব দৰকাৰ নাই। বাৰু আজিৰ ভিডিঅ'টো ইমানেই, আকৌ লগ পাম বেলেগ এটা ভিডিঅ'তে। আজিলৈ আহোঁ, ধন্যবাদ, জয় অসম।